আমি আইতা ঘৰত যাব ৰেডি হৈ গ'লো ব'লক আমি আইতাৰ সাৰপ্ৰাইজ দিওঁ মইছে কাকো কোৱা না অকল মামাক কৈ আছোঁ মামাক ৰেডি হৈ থাকিব দিছে ডাঙৰ নমস্কাৰ নমস্কাৰ আমাৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আজি আমি আৰম্ভ কৰিব গৈ আছোঁ এটা ধুনীয়া আৰু আমাৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া পূৰা 7 বাজিছে আৰু আজি আমি এতিয়া যাবলৈ ওলাইছোঁ ঘৰলৈ কাৰণ আজি আছিলে আইমানুৰ আইতাকৰ বাৰ্থডে মানে আৰু মই আইতাক হেপী বাৰ্থডে বুলি ৰাতিপুৱা উইশ কৰিলোঁ কিন্তু আমি যে যাম কেক বনাম সেইটো কথা আমি নাই কোৱা আৰু যাম মই বেলুন চেলুন লৈ যাম একো কোৱা নাই অকল মই হেপী বাৰ্থডে বুলি কৈছোঁ আৰু মামাৰ লগত এটা প্লেন কৰিলোঁ মামাকক কৈছা আৰু আমি যাম বুলি আৰু বাকী কোনো গম নাপায় আমি এতিয়া এয়া যাবলৈ ওলাইছোঁ পূৰা দিনটো ব্যস্ত একদম ভিডিঅ'টো আৰম্ভই কৰিব পৰা নাই এতিয়া আৰম্ভ কৰি ল'লোঁ তো ব'লক পূৰা আমি ৰেডি চেডি হৈ ল'লোঁ আৰু আগতীয়াকৈ মই আপোনালোকক কিন্তু প্লেন ষ্টেক কৰি দিলোঁ আহকচোন ব'লক আমি চাই যাওঁ আজি ভিডিঅ'টো ব'লক এইফালে এয়া এটা সৰুকৈ মাৰ কাৰণে ঘৰতে কেক বনাই ল'লোঁ জীৱনত প্ৰথমবাৰৰ কাৰণে মায়ে আজি কেক কাটিব তাকো নাতিনীয়েকৰ জহতে তাইক বহুত বহুত ধন্যবাদ সেইকাৰণে ছোৱালী এজনী টোপনি আহিছে নুশুলে এতিয়া আমি আহি পাই গ'লো আৰু আইতাক সিফালে দৰ্জা বন্ধ কৰি ভৰাই থৈ দিছোঁ আৰু আমি এতিয়া বেলুন ফুলোৱা ষ্টাৰ্ট কৰিছোঁ মোৰ ছোৱালী ইমান ডাঙৰ হৈছে যে তাই আইতাককো সুখী কৰিবলৈ জনা হ'ল এইফালে দৰ্জা বন্ধ কৰি থৈ দিছে তাই আইতাকক ভিতৰত সোমোৱাই আৰু আমি এইফালে এয়া বেলুন ফুলাই আছোঁ তাই নিজৰ বেলুনবোৰ লৈ আহিছে এয়া সজাব এতিয়া আৰু এয়া আইতাকৰ লগত একদম ব্যস্ত তাই আইতাকক নতুন শাৰী এখন দিছিলোঁ এয়া পিন্ধিব দিছে আৰু কিবাকিবি পাউডাৰ চাউডাৰ আনি দিছে আইতাকক ওলাব দিছে তাই এয়া মা ওলাই আছে আৰু কেক কাটিব সৰু সৰু সুখবোৰ আমি এইদৰে বুটলিবলৈ চেষ্টা কৰোঁ আজি তাইৰ কাৰণে আইতাকে অকণমান হ'লেও মনত আনন্দ পাব এইফালে অকণমান দুয়োটাই এয়া বেলুন চেলুন আঁৰি দিছোঁ আজি মাৰ কঁকালটো অকণমান বিষ হৈ আছে সেইকাৰণে আকৌ কাপোৰ কানি সলাই ভাতত লাগিলোঁ এইফালে মানুহৰ জীৱনৰ এই খন্তেকীয়া সুখবোৰ সদায় ধৰি ৰাখিব মন যায় নহয়নে সেইকাৰণে ভিডিঅ' আকাৰে বনাই থ'লোঁ আৰু কেইকপিমান ফটো শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত আৰু ভিডিঅ'টো চাই যদি ভাল পায় তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে পেজটো ফ'ল' কৰি দিব এয়াই আমাৰ সুখী পৰিয়ালটো সৰু পৰিয়ালটো আজিলৈ ইমানেই বাই বাই